कुछ उपाय तो नहीं है, वेटिंग करना पड़ेगा। हिंदी माँ बाप मायने भवन है। कौन सा राम तो ड्राइवर साहब एक बाबू। हाँ ड्राइवर साहब, ड्राइवर साहब ये तो इतने वीडियो कर रहे हैं। हाँ ऐसा हमारे सेटिस है दिया जगह भी सही से कौन सा वो गाहरी हुआ कोरबत कोरबत पलाय गले है बेंगलोर गाहरी जो हेतु बक्सा टाइगर रिजर्व नहीं पार हो के आए है। सुंदर माने घर बुर पूरा माने अमार हे अहोमत देखार निसिना सांग घर अभी यहाँ पे बैठा हो तो यहाँ से हम शुरू करेंगे वेस्ट बंगाल की तरफ। वेस्ट बंगाल मतलब कूचबिहार है सामने ही, तो कूचबिहार जाएंगे क्योंकि आसाम में नेटवर्क नहीं है। तो बताइए आप लोगों को, तो इंटरनेट नहीं होने से आजकल दिन गुजरता ही नहीं है, तो इसलिए हम चलेंगे आज बंगाल की तरफ। बंगाल की तरफ सामने ही है, बंगाल सामने है तो बंगाल जाएंगे, वहीं से इंटरनेट ऑपरेट करेंगे और आसाम के लोगों को जलाएंगे। बोलो यहाँ पे ब्रिज बन रहा है, तो ये देखिए अभी मतलब लास्ट वन ईयर से बन रहा था, अभी तक कंप्लीट नहीं हुआ है, तो कब कंप्लीट होगा? नहीं तो यहाँ पे ये गेट लग गया रेलवे का, कैसे मतलब यहाँ पे रुकना पड़ेगा अभी। ये देखिए कुछ उपाय तो नहीं है, वेटिंग करना पड़ेगा। हिंदी माँ बाप मायने भवन है। मामा ने ना ये ट्रेन है, ये जाएगा सिलीगुड़ी ट्रेन, ये इतना पुराना है। राम तो ड्राइवर साहब एक बाबू। हाँ ड्राइवर साहब, ड्राइवर साहब ये तो इतने वीडियो कर रहे थे। हाँ तो ड्राइवर तो ठीक वीडियो बनाना है। हाँ জেগা বিচাৰিব লাগিব, ইয়াতে বহিবলৈ বিচাৰিব লাগিব। নেট চলি আছে, চব আমাৰ চেফটি চাৰে এতিয়া জেগা বিচাৰিছে কত যাব। আমি বৰ্তমান কোচবিহাৰত উপস্থিত আছো। অসমত যিহেতু এডিআৰ এক্সাম চলি আছে তাৰ কাৰণে ইণ্টাৰনেট বন্ধ হৈ আছে, আমি সেইকাৰণে আমি ইয়াতে কোচবিহাৰত গুচি আহিলোঁ ৱেষ্ট বেংগল। আৰু আমি আহিলোঁ আমাৰ কলিগ টোটেল চাৰিজন, আমাৰ জ্যোৎস্না বাইদেউ আছে, নিকুমণি আৰু হোমাং চেত্ৰী ছাৰ। আমি আচলতে গাড়ী লৈ আহিলোঁ, আমি এতিয়া কোচবিহাৰত উপস্থিত আছোঁ, কিন্তু এতিয়া ক'ত যাম এতিয়ালৈকে একো জেগা ঠিক হোৱা নাই। আমি গাড়ীত বহি পেলাই ঠিক কৰিম, আপোনালোকে ভিডিঅ'টি চাই থাকিব, আমি ক'ত যাম আপোনালোকে চাই থাকিব, খুব ভাল লাগিব নিশ্চয়, ক'ৰবাত নহয় ক'ৰবাত যাম এটা ভাল জেগাত। এতিয়া আমি গাড়ীত উঠিব লৈছোঁ, বক্সা টাইগার রিজার্ভ সব যায়, এই বক্সাতে যাব পারি আর গাঁলে বক্সাতে যাও নাকি? হ্যাঁ বাইদেউ বক্সাতে যাব পারি নাকি? বক্সাতে যাও, অল্প হেৰি কৰি আহো, শ্যুটিং কৰি আহো। শ্যুটিং চক আগত গৈ আছে আসাম ট্রেক্টর গাহৰি, একদম মানে গরু যেনেকে এজাক হয়ে যায় তেনেকে গাহৰিবোৰ গৈ আছে, খুব ভাল লাগিছে। পোৱালি গাহৰিও গৈছে, ডাঙৰ গাহৰি গৰু মই যেনেকে যায় তাহাঁতি এজাক হয়ে যায়। চক
অসমৰ গাহৰি হোৱালে কৰবাত কৰবাত পলাই গলে হয় বেংগলৰ গাহৰি যে সেইটো পহঁচ গৈ আলিপুৰ দুৱাৰ জংচন মষ্ট পপুলাৰ হে ইয়াৰ পে তো হম লোক কা আসাম অগৰ জানা হে তো ইহি জংচন সে গুজৰতে হুৱে জানা পৰেগা তো ইয়ে হে আলিপুৰ দুৱাৰ জংচন সোমাবৰ কাৰণে টিকেট ল'লোঁ ইয়াতে টোটেল গৈছে 9:30 আৰু ইয়াতে জেনেৰেল ইণ্ডিয়ান ভিজিটৰ তাত তাতে লৈছে 450 আৰু ৰোড ইউজাৰ চাৰ্জ সেইটো লৈছে 480 টোটেল 9:30 গৈছে এইটো হৈছে ভূটানৰ পাহাৰ এইফালে হৈছে ভূটান আগলৈ আৰু ইয়াতে আপোনালোকে দেখা পাইছে ভূটানৰ পাহাৰবোৰ দেখা পাইছে চাৰিওফালে আৰু জ্যোৎস্না বাইদেউ অলপ কথা ক'ব অসমীয়াতে কওক নাই তেওঁৰ তাত গ'লেও হ'ব একো নাই হিন্দীত কওক ঠিক আছে হিন্দীত কওক হিন্দীত হেল্ল' গাইজ হম লোক আবি বক্সা টাইগাৰ ৰিজাৰ্ভ নাই পাৰ হ'কে আহে হম লোক আবি বক্সা টাইগাৰ ৰিজাৰ্ভ से आके यहाँ ये जयंती हिल से आप लोग यहाँ का नज़ारा देख सकते हैं कितना अच्छा है कितना सुहाना मौसम वो बादल के बीच में गिरता हुआ वो पहाड़ी है वो मतलब नीचे नदियाँ बह रही है पानी की आवाज़ आप लोग पा रहा है और हम लोग वो नदी के पास जाके आप लोगों को वो नज़ारा दिखाने वाली है तो आइए आप लोग पहाड़ी वो देखिए ना वो इतना अच्छा नज़ारा है আমি বৰ্তমান উপস্থিত আছোঁ জয়ন্তী হিলত আৰু এয়া চাওক আপোনালোকে পানী বৈ গৈ থকা আপোনালোকে দেখিবলৈ পাইছে ভিডিঅ'ত খুব ভাল লাগিছে আৰু সেইফালে আছে পাহাৰবোৰ ওপৰত আছে মানে ক'লা ডাৱৰ আৰু এয়া হৈছে ভূটানৰ পাহাৰ আপোনালোকে ভিডিঅ'ত দেখিবলৈ পাইছে খুব ধুনীয়া লাগে আপোনালোকে যদি ৱেষ্ট বেংগল আহে তেন্তে আপোনালোকে বক্সা টাইগাৰ ৰিজাৰ্ভ চাবলৈ নাপাহৰিব লগতে আপোনালোকে যিটো জয়ন্তী হিল একেবাৰে ওচৰত একেবাৰে কাষত লাগি আছে সেই জয়ন্তী হিলতো আপোনালোকে আহিব পাৰে আৰু জয়ন্তী হিলত আপোনালোকে এনেকুৱা দেখা পাব আপোনালোকে পাহাৰ দেখা পাব ওচৰত লগতে আপোনালোকে পানী বৈ গৈ থকা এটা জুৰি দেখা পাব খুব ভাল লাগে আপোনালোকে ভিডিঅ'ত নিশ্চয় দেখিবলৈ পাইছে সেয়া আৰু আপোনালোকে চাৰিওফালে হিল দেখা পাব সেইফালে জ্যোৎস্না বাইদেউ আৰু নিকুমণি দাস গৈ আছে আগত আপোনালোকে ইয়াত আহিলে এনেকুৱা দেখা পাব আৰু মানে হিল দেখা পাব আপোনালোকে চাওক আৰু পানী বৈ গৈ আছে খুব ধুনীয়া লাগিছে এইফালে ফটো মাৰিছে বোৱাৰী এগৰাকী আৰু ইয়াতে চাওক আপোনালোকে শুনক নদীৰ কুলু কুলু শব্দ পানীৰ কুলু কুলু শব্দ আপোনালোকে অলপ শুনক খুব ভাল লাগিছে এইফালে চাওক আমাৰ হুমাং ছেত্ৰী ছাৰো ভিডিঅ' কৰাত লাগি আছে তেওঁ আজিকালি হিন্দীত তেওঁ ভিডিঅ' বনাবলৈ লৈছে ব্লগ নদীৰ কোনো কোনো শব্দ শুনক কিমান ধুনীয়া শব্দ ইয়াতে মাছ হ'ব নেকি হা মাছ আহিব নেকি ইয়াত আমি বৰ্তমান উপস্থিত হৈছো জয়ন্তী হিলত যিটো ৱেষ্ট বেংগলত অৱস্থিত আৰু আমি বক্সা টাইগাৰ ৰিজাৰ্ভ পাৰ হৈ আহিলো আৰু আপোনালোকে দেখিবলৈ পাইছে চাৰিওফালে কেৱল সেইফালে পাহাৰ দেখা পাইছে আপোনালোকে পিছফালে আৰু ইয়াতে আপোনালোকে দেখা পাইছে হিল আৰু তাতে পানী বৈ গৈ আছে খুব ধুনীয়া লাগে আপোনালোকে নদীৰ কুলু কুলু শব্দ পানীৰ কুলু কুলু শব্দ আপোনালোকে শুনিবলৈ পাইছে নিশ্চয় খুব ভাল লাগিছে ইয়াতে আহি পেলাই খুব ভাল লাগিছে আপোনালোকো যদি ৱেষ্ট বেংগলত আহে আপোনালোকে যদি কোচবিহাৰ আছে যদি কোচবিহাৰ আহে তেন্তে আপোনালোকে কোচবিহাৰৰ ৰাজবাৰী চাব পাৰে লগতে আপোনালোকে যিটো জলদাপাৰা সেই জলদাপাৰাটো যাব পাৰে লগতে আপোনালোকে ইয়াৰ যিটো বক্সা টাইগাৰ ৰিজাৰ্ভ সেই বক্সা টাইগাৰ ৰিজাৰ্ভতো আপোনালোকে আহিব পাৰে খুব ধুনীয়া লাগে চাৰিওফালে আপোনালোকে ৰিজাৰ্ভ দেখা পাব জংগল আৰু লগতে আপোনালোকে বক্সা টাইগাৰ ৰিজাৰ্ভ পাৰ হৈ অহাৰ পিছতে আপোনালোকে জয়ন্তী হিল দেখিবলৈ পাব আৰু সেই জয়ন্তী হিলেই হৈছে এইখন আপোনালোকে ইয়াত দেখিবলৈ পাইছে চাৰিওফালে সেইফালে আছে পাহাৰ আৰু লগতে আছে ইয়াতে পানী পানী বৈ গৈ আছে
আর লগতে আপনাদেরকে মোর ভিডিওর হইতে সংযুক্ত হয়ে থাকিব, আপনাদেরকে ভিডিওটি উপভোগ করে থাকিব, আপনাদেরকে ভিডিও করে দেখাই থাকিম। আর আমি আর কিছু জায়গা সাবলগি আছে, সেই জায়গাবর আমি যাম, আপনাদেরকে তার ভিডিও আপনাদেরকে দেখাই যাম, আপনাদেরকে ভিডিওটি শেষলৈকে সাব, খুব ভাল লাগিব। আর যেটু বুকসা টাইগার রিজার্ভ, সেই বুকসা টাইগার রিজার্ভত আসলে আমি আগতো আহিছো আমার কলিগ সকলের হইতে, আর আজিও আহিলো আমার দুজন কলিগ এতালকে বুকসা টাইগার রিজার্ভ তেলুকে দেখা পোৱা নাই, কিন্তু আজি প্রথমবারে তেলুকে বুকসা টাইগার রিজার্ভত আহিছে। আর এয়া হৈছে জয়ন্তী হিল, এইফালে আপনাদের দেখবলে পাইছে পাহাড়। আর আমি হুমাং ছেত্রী সারের পর কিছু কথা আমি জানিব বিচারিম, তেওর ইয়াতে আহি পেলাই কেনেকুয়া অনুভব হয়েছে। यहाँ पे ये देखिए, मेरा इतना इंटरव्यू चल रहा है यहाँ पे पता नहीं, मैं आज मतलब कुछ ही अलग कर रहा हूँ, क्योंकि मैंने आज तक मतलब हिंदी में वो ब्लॉग्स वीडियो सीडियो नहीं बनाया था, तो आज मतलब कुछ ही मेरा मतलब अलग मजाक बोलू या कुछ ही कुछ কেনেকুৱা অনুভৱ আগত তেওঁ আহিছে, আগত দ্বিতীয়বাৰৰ কাৰণে তেওঁ ইয়াত উপস্থিত হৈছে, কেনেকুৱা অনুভৱ আপোনাৰ অলপ দৰ্শকৰ আগত কওক। বিৰাতে ভাল লাগিছে, বিৰাতে ভাল মানে ভাষাৰে বৰ্ণনা কৰিব নোৱাৰা এটা পৰিৱেশ, কিন্তু আমাৰে দুৰ্ভাগ্য যে সিফালে ডাৱৰ, ইফালে মানে ভীষণ এটা ৰ'দ গৰম, কিন্তু যিয়ে নহওক আমি ইয়াৰ পৰিৱেশটো দেখি পেলাই বিৰাট ভাল লাগিছে। চাওক না একদম আমাৰ ইয়াৰ যিটো পৰিৱেশ, সেই পৰিৱেশে সঁচাকৈ বিৰাট মুগ্ধকৰ। ইয়াতে যদি আপোনালোকে সুবিধা পায় নিশ্চয় কেতিয়াবা আহিব, ৱেষ্ট বেংগলৰ পৰা বৰ বিশেষ দূৰ নহয়, মানে অসমৰ পৰা দূৰ নহয় বেছি, ৱেষ্ট বেংগল বৰ্ডাৰ পাৰ হৈ আহি বুকসা টাইগাৰ ৰিজাৰ্ভ পাৰ হৈ আহি পেলাই এই ভাৰত ভূটান সীমাৰ এই অঞ্চলটো পাব। আর লগতে আমার মাজত এগৰাকী কলিগ আছে নিকুমণি দাস, তেখেতেও অলপমান দুআষাৰ মান কব। এয়া চাওক চারিওফালে পাহাড়, এই যে রিলসত দেখি থাকে ইনস্টাগ্রামত, রিলসত আহি থাকে, এয়া ইয়াত আহিলে ধুনীয়াকে নিজে উপভোগ করিব পাৰিব আর। হয় ঠিক আছে, থ্যাংক ইউ। আর আমার লগত আছে আর এগৰাকী কলিগ, তেখেত হৈছে বোর একেবারে সহপাঠী, একেবারে ক্লোজ ফ্রেন্ড বুলিয়ে কব লাগিব, তেখেতেও অলপমান দুআষাৰ মান কব আপোনালোকৰ আগত দর্শকৰ আগত, আপোনালোকে তেখেতৰ বা দুআষাৰ মান শুনক। হয় গাইজ, মই দুআষাৰত এটাই কথা কব পাৰো যে তেওঁ আজি বহুত কষ্ট কৰি আপোনালোকৰ ওচৰত ভিডিও লৈ আনিছে, ইমান দূৰ কষ্ট কৰি ইমান অসমৰ পৰা ইমান দূৰত আহি পেলাই তেওঁ ভিডিও কৰিবলৈ আহিছে, যিহেতু আপোনালোকে নিশ্চয় গম পাইছে ইমান দূৰত কষ্ট কৰি পেলাই হয়তো আপোনালোকে উপভোগ কৰিব পাৰিছে। আচলতে আমি দেওবাৰ কাৰণে আমি ইয়াতে ওলাই আহিলোঁ, যিহেতু অসমত আপোনালোকক কৈছোঁ যে এডিআরই এক্সাম চলি আছে, তাৰ কাৰণে ৰাতিপুৱা 8:30 পৰা সন্ধিয়া 4:30লৈকে নেট ইণ্টাৰনেট বন্ধ কৰাৰ সিদ্ধান্ত লৈছিলে, আৰু ৰাতিপুৱা দেখা গৈছে যে প্ৰায় 6:30 সময়ৰ পৰা ইণ্টাৰনেট বন্ধ হৈ আছে, গতিকে সেইটো সময়ত আমি ভাবিলোঁ যে ক'ৰবাত ফুৰিব পাৰি নেকি, যিহেতু ৱেষ্ট বেংগল একেবাৰে ওচৰত, গতিকে ইণ্টাৰনেট বন্ধ হৈ থকাৰ সময়ত আমি ইয়াতে অলপমান এনজয় কৰোঁ, তাৰ বাবে আমি ইয়াতে আজি উপস্থিত হ'লোহি। আৰু এইফালে আমাৰ জ্যোৎস্না বাইদেউ আৰু আমাৰ কলিগ নিকুমণি দাস আগত গৈ আছে, এয়া আমি আহি আছো বুকসা ভিউ পইণ্ট চাবলৈ। এফালে আমি এইটো আচলতে বক্সিটো কি জেগাটোৰ নাম নাজানো, কিবা বস্তি বুলি কৈছে, দুটা বস্তি পাৰ হৈ বুলি আমি সেই বুকসা ভিউ পইণ্টটো পামগৈ। আৰু ইয়াতে ইমান সুন্দৰ মানে ঘৰবোৰ, পুৰা মানে আমাৰ সেই অসমত দেখাৰ নিচিনা চাংঘৰ চাৰিওফালে, আৰু ইয়াতে মানে এইটো ভূটানৰ ভূটানী বৌদ্ধ মন্দিৰ, বুদ্ধৰ মানে প্ৰভাৱ আছে ইয়াতে এই অঞ্চলটোত, এইটো বুদ্ধৰ স্তূপ আছে এইটো এটা দেখিলো, তাৰপিছত আৰু এয়া জংঘল বুকসা, যিহেতু টাইগাৰ ৰিজাৰ্ভৰ মাজতে আছো, হয়তো চাগে এয়া ভূটানৰ বৌদ্ধ ধৰ্মৰ প্ৰভাৱ থকা নেপালী মানুহ আছে, আৰু ইমান ধুনীয়াকে ঘৰবোৰ বনায়, এইফালে চাওক মোৰ ৱেবছাইটত অকমান দেখাবলৈ অসুবিধা হৈছে, তথাপিও ইমান ধুনীয়া ধুনীয়াকে ঘৰবোৰ ৰাখিছে, ইমান সুন্দৰ চাংঘৰ বনাই তেওঁলোকে ইয়াতে বসবাস কৰিছে, আৰু মানুহখিনিলৈ আচলতে মোৰ হিংসাই লাগিছে, ইমান এটা মানে সুন্দৰ পৰিৱেশত তেওঁলোক মানে আছে, আমি যে ক'ত মানে উশাহ মানে চহৰৰ সেই কংক্ৰিটৰ মাজত উশাহ লৈ আছো, য'ত মানে বতাহৰ এই ফ্ৰেছ যিটো বতাহ, এই বতাহ আমি মানে
নাপাও তাত আৰু যাৰ কাৰণে বিচাৰি বিচাৰি আজি আমি এই জায়গা আহিছোঁ আৰু আপোনালোকে চাওক কি সুন্দৰ মানে সেউজীয়া পৰিৱেশ আৰু ইয়াত এটা কথা মন কৰিছোঁ এই গোটেই বুকচা টাইগাৰ ৰিজাৰ্ভখনত এটা বস্তু মন কৰিছোঁ আমি যে ইয়াতে ইমান ডাঙৰ ডাঙৰ আৰু যথেষ্ট পুৰণা গছ গছবোৰ মানে আপোনালোকে যদি মানে দেখিছে ধৰিব পাৰি ভিডিঅ'টোত হয়তো ভালকৈ ওলোৱা নাই কিন্তু দেখা পাব যে গছবোৰত পূৰা শেলাই লাগি গৈছে যেন মানে শ বছৰ পুৰণা গছ আৰু ইয়াতে চাগে গছবোৰ নাকাটেও বৰ সোনকালে মানুহৰ বৰশিকা নাই চাগে বৰ সুন্দৰ পৰিৱেশ চাওকচোন কি ধুনীয়া সেউজীয়া চাৰিওফালে আৰু ইয়াতে এইটো গোটেই আহিল ইয়াতে চাগে অলপমান পানী নদীৰ নিচিনাকৈ পানী বৈ আহে মুঠতে এটা বিৰাট ভাল লগা পৰিৱেশ আৰু সেউজীয়া সেউজীয়াৰ মাজে মাজে ক'লা চানি আছে সৰু সুৰাই নামি আহিব বৰষুণ তাত